গাইজ নমস্কাৰ কি খবৰ আপোনালোকৰ হাকৰ সকলোৱে ভালে আছে আৰু মোৰো খবৰ আপোনালোকৰ আশীৰ্বাদত একদম মজা আৰু আজি একদম ৰাতিপুৱা ৰাতিপুৱা ওলাই লৈছোঁ কাৰণ অকণমান কৰিবলগীয়া আছে প্ৰজেক্ট গ্ৰুপ প্ৰজেক্ট এটা কৰি আছোঁ আমি সেইবাবে তাতেও যাম আৰু ভাবিছোঁ যে ৰাভা হোটেলত খাবলৈ যাম বুলি আমাৰ ইয়াতেই থকা গণেশগুৰিত তাকে দেখাম ক'ত খাবলৈ যাওঁ তাতে কিমান প্ৰাইজ হয় খাবলৈ ভালনে নাই লাঞ্চৰ কাৰণে ভালনে নাই তাতে অকল লাঞ্চটো পোৱা যায় বহুত টেষ্টি বুলি শুনিছোঁ মোৰ লগৰবোৰৰ মুখত আজি খাই চাওঁচোন কেনেকুৱা হয় চব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ওলাই যাওঁ এতিয়া আৰু আহি পালো ৰাভা হোটেল কিন্তু দেখুৱা নহ'ল ৰাস্তাত কোনফালেদি আহিলো আৰু এখন আছে জাপৰিগুৰত যিখন আপোনালোকে গণেশগুৰিদি আহিলেই চিধা আহি থাকিলে ৰাভা হোটেলখন লেফ্ট চাইডে দেখা পাব আৰু ইয়াতে প্ৰাইচবোৰ ইমান বেছি কম আৰু খাবলৈও বহুত টেষ্টি ষ্টিকবোৰ দেখিছেনে অনলি 100 rupees আৰু এইপিনে পূৰা দেখিছেনে এনেকৈ বনাই থৈ দিয়ে মানুহবোৰ আহে আৰু খায় আৰু ইমান বেছি দাম কম আৰু ইয়াতে ৰাতিপুৱা 9-10 বজাৰ পৰা ৰাতি 11 বজালৈ চব এভেইলেবল থাকে গাহৰি ব্ৰইলাৰ পাৰ শামুখ যি খায় আৰু দেখিছে এইপিনে মই লৈ লৈছোঁ আৰু বেম্বো চুটৰ যে প্লেটটো দেখিছে অকল এইটো 30 rupees হয় আৰু আমাৰ প্লেটটো হ'ল 60 টকা চ' আপোনালোকে খাবলৈ নাপাহৰিব দেই আৰু খুব টেষ্টি আছিলে মানে ষ্টুডেণ্টৰ কাৰণে এফৰ্ডেবল হয় আৰু যিসকল মানুহ কাম কৰে তেওঁলোকৰ কাৰণে এফৰ্ডেবল যিবোৰ ঘৰত দিনত ভাত খাব নোৱাৰে তেওঁলোকৰ বাবেও আৰু আপোনালোকেনো কোনে কোনে খাইছে ৰাভা হোটেলত জনাব নাপাহৰিবচোন ইমান ডাঙৰ হোটেল নহয় তথাপিও সৰু হ'লে ভাতকেইটা ধুনীয়াকৈ খাব পাৰি আৰু তাতে আৰু আমি ৰাভা হোটেলৰ পৰা ওলাই আহিলোঁ আৰু বহুত টেষ্টি আছিলে খানা তাতে ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট হয় একদম ৰাতি 11 বজালৈকে আপোনালোকে আহিব বহুত মজা প্ৰাইচ হয় যিবোৰ ষ্টুডেণ্ট হয় বিশেষকৈ সিহঁতৰ কাৰণে বহুত এফৰ্ডেবল হয় ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আকৌ লগ পাম আৰু এটা ধুনীয়া ভিডিঅ'ৰ সৈতে ইয়ালৈকে বাই বাই আপোনালোকে খাব কিন্তু দেই আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব চ' আজিলৈ আহিছোঁ বাই